মৰমৰ অকণিহ মই আইমা তোমালোকৰ আইমাৰ সাধুঘৰ পালোহি আৰু লগতে লৈ আহিছোঁ এটা ধুনীয়া সাধু মোৰ কণ কণ কণমানিহ তোমালোকে বাৰু ড্ৰেগনৰ নাম শুনিছানে ড্ৰেগন মানে হৈছে এটা ৰাক্ষস ড্ৰেগনৰ চকুকেইটা একদম তৰ তৰ তৰ্ তৰ্কৈ টৰ্চ লাইডৰ নিচিনাকৈ জ্বলি থাকে আৰু তাক বহুত দূৰৰ পৰা দেখি বাৰু জাপানৰ নাম শুনিছানে জাপান নামৰ দেশখনত চাৰিটা ডাঙৰ ডাঙৰ দ্বীপেৰে গঠিত আৰু তাৰ নাম কি হকাইডো হনসু শিককো আৰু কিউশু। এই কিউশু নামৰ দ্বীপটোৰ এখন পাহাৰৰ ওপৰত বহুত দিনৰ আগতে এটা প্রশান্ত ড্ৰেগন মানে ৰাক্ষস এটা এই পাহাৰখনৰ গুহা এটাত লুকাই আছিল আৰু সি তাৰ প্ৰকাণ্ড প্ৰকাণ্ড একদম জুইৰ নিচিনা জ্বলি থকা চকুকেইটাই তিৰ বিৰাই আছিল আৰু ৰাতি হ'লে এই ওচৰত থকা গাঁওখনৰ ল'ৰা ছোৱালীবিলাকে তাৰ চকুৰ পোহৰ দেখি খুব ভয় খাইছিল কেতিয়াবা মানুহবিলাক একেলগ হয় আৰু কথা পাতে আমিনো এই ড্ৰেগনটোৰ লগত কেনেকৈ থাকিম ইয়াক কোনোবাই মাৰিব পাৰিলে ইমান ভাল আছিল সেই গাঁওখনতে এটা অতি মৰমীয়াল ল'ৰা আছিল সি কিন্তু ড্ৰেগনৰ কথা কাক কেতিয়াও বেয়াকৈ কোৱা নাছিল এদিন মাক এটাক সুধিলে বাৰু মুই তাৰ নাম মূয়ী মুই সুধিলে তুমি বাৰু তোমাৰ এইবাৰ জন্মদিনত কাক কাক মাতিবা সি তেতিয়া তাৰ লগৰ ল'ৰা ছোৱালীবিলাকৰ নাম ক'লে আৰু শেষত সেই ড্ৰেগনটোকো তাৰ জন্মদিনত নিমন্ত্ৰণ কৰিব কৰিম বুলি কোৱাত মাক একদম আচুৰি থৈ গ'ল তেতিয়া মুয়ে ক'লে চোৱা মা সকলো মানুহ যিদৰে ভাল নহয় সকলো ৰাক্ষসটো সেইদৰে সকলো ৰাক্ষসো বেয়া নহয় মই সেইকাৰণে ড্ৰেগনটো মোৰ জন্মদিনত মাতিম সিটো বেয়া ড্ৰেগন নহয় আমাকতো কোনোদিন সি অপকাৰ কৰা নাই এই বুলি কোৱাত মাকেও তাক পঠিয়াই দিলে ড্ৰেগনক নিমন্ত্ৰণ জনাবলৈ এদিন সেই অকণমানি ময়ে পাহাৰৰ ওপৰলৈ গৈ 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 সেই গুহাটোৰ ওচৰত পালে আৰু চিঞৰি চিঞৰি ড্ৰেগনক মাতিবলৈ ধৰিলে হেৰা বন্ধু হেৰা বন্ধু শুনিছানে ড্ৰেগনে বোলে কোনে মোক এনেকৈ মাতে মোকতো কোনোদিন এনেকুৱা মৰমৰ মাতেৰে কোনেও মতা নাই ড্ৰেগন লাহে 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 সেই গুহাটোৰ পৰা ওলাই আহিলে আৰু অকণমানেই ল'ৰাটোক দেখি খঙেৰে তালৈ চালে কি লাগেত তই আকৌ ইয়ালৈ কেলৈ আহিছ তেতিয়া কি ক'লে জানা মইয়ে মোৰ অহা পৰহিলৈ মোৰ জন্মদিন তোমাক তাৰ বাবে মই নিমন্ত্ৰণ কৰিবলৈ আহিছোঁ সঁচাকৈ কৈছনে এইবুলি ড্ৰেগনে ওলোটাই খঙেৰে সুধিলে তেতিয়া মুৰিয়ে আকৌ হাঁহি হাঁহি ক'লে সঁচাকেইতো মাতিবলৈ আহিছোঁ নহ'লে মই ইমান ওপৰলৈকে আহিম তোমাক মই ভাল পাওঁ গতিকে তুমিও মোৰ জন্মদিনলৈ যাব লাগিব এই কথা শুনি এইবাৰ সেই খঙাল চকুৰ পৰা ধাৰাষাৰে তোমাৰ চকু পানী ওলাবলৈ ধৰিলে সি কান্দি কান্দি ট্ৰেকনটোৱে ক'লে হে ৰা অকণমান এই ল'ৰাটো তুমি মোক ইমান মৰম কৰিছা মোৰ সুখে খুন্দা মাৰি ধৰিছে মই জীৱনত কান্দিয়েই পোৱা নাই সদায় মই খঙতেই থাকোঁ কিন্তু তোমাৰ এই মৰমে মোক কোনটো এপেলাইছে এই বুলি কৈ সি তাৰ চকুৰ পৰা পানী বৈ গৈ আছে গৈ আছে গৈ আছে আৰু তাৰ পৰাই কি হ'ল এখন তোমাৰ নৈৰ সৃষ্টি হ'ল আৰু ড্ৰেগনে ময়িক ক'লে শুনা মই ব'লা এতিয়া মই তোমাক ঘৰলৈকে আগবঢ়াই থৈ আহোঁ আহা তুমি মোৰ পিঠিতে উঠি লোৱা আৰু মই তোমাক নি তোমাৰ ঘৰৰ ওচৰত নমাই থৈ আহিম তুমি আজিৰ পৰা মোৰ ভাল বন্ধু হ'লা ময়েও একেজাপে ড্ৰেগনটোৰ পিঠিত উঠি ড্ৰেগনটোক সাৱটি ধৰিলে আৰু ড্ৰেগনেও কি কৰিলে মই সাঁতুৰি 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 গৈ তাৰ গাঁৱৰ ঘৰখনত গৈ চোৱাচোন এটা ভয়ংকৰ ড্ৰেগনৰ মন মৰমে কেনেকৈ তোমাৰ কোমল কৰি পেলাই দেখিছা সকলোকে মৰম কৰিলে সকলো বেয়া মানুহ বেয়া জন্তু বস মানে মৰমে মৰমক কন্দুৱাই আৰু মৰমে মৰম দিয়ে গতিকে কণ কণ কণমানি হ'ল আমি সকলোৱে ইটোৱে সিটো মৰম দি যাব লাগিব তেতিয়াহে আমাৰ পৃথিৱীখন ধুনীয়া আৰু সুন্দৰ হ'ব হয়নে আমি ৰাক্ষস বুলি পিছুৱাই থাকিব নালাগিব আৰু ৰাক্ষসক ভয়ো কৰিব নালাগিব মৰম কৰিলে ডাঙৰ ডাঙৰ ৰাক্ষস বেয়া বেয়া মানুহ বেয়া বেয়া জন্তু বস হৈ পৰে সেনেকুৱা লাগিলে তোমালোকৰ সাধুটো শুনি এই সাধুটো হৈছে জাপান দেশৰ সাধু আৰু ইয়াত ধুনীয়াকৈ তোমাৰ ছবি আঁকি থোৱা আছে ছবিবিলাক চাবা নেকি মই প্ৰথমতে ড্ৰেগনটো যে গুহাত লুকাই আছিলে আৰু মুই নামৰ ল'ৰাটো কেনেকৈ চিঞৰি চিঞৰি তাক মাতিছিলে তাকেই দেখুৱাওঁ চোৱা এইটো ড্ৰেগন ই ক'ত সোমাই আছে দেখিছা এই গুহাটোৰ ভিতৰত সোমাই আছে আৰু তাৰ চকুকেইটা দেখিছা তৰ তৰাই কেনেকৈ জ্বলি আছে আৰু ওপৰত সেইটো মুই আৰু আছে নেকি ছবি দেখুৱা তোমালোকক এইটো ড্ৰেগনৰ পিঠিত আমাৰ মুই দেখিছা উঠি পেলাই সি গৈ ঘৰ পালেগৈ এই কিতাপখন এখন জাপানিজ চিলড্ৰেন ফেভৰেট ষ্টৰিজ নামৰ কিতাপ চোৱা জাপানৰ গল্প আছে ইয়াত চব জাপানৰ সাধু আছে তোমালোকৰ নিচিনা সৰু সৰু ল'ৰা ছোৱালীবিলাকে জাপানৰ বুলিয়েই নহয় প্ৰতিখন দেশৰে ল'ৰা ছোৱালীয়ে সাধু শুনি ভাল পায় গতিকে এই কিতাপখন তোমাৰ লিখিছে গোটেইখন এডিট কৰিছে তাৰমানে ফ্লৰেঞ্চ চাকাদে আৰু গোটেই ছবিবিলাক আঁকিছে য়ছিয় হায়াছী য়ছিঅ হায়াছি ইমান সুন্দৰকৈ আঁকিছে চোৱা বেটুপাতটো দেখিছা এইখন তোমালোকলৈ বুলি দি পঠিয়াইছিলে আমেৰিকাত বাস কৰা মৌ মাহীয়ে গতিকে আমি মৌ মাহীক ধন্যবাদ এটা দিওঁ নহয় মৌ খুব ধুনীয়া কিতাপ দিছা আৰু মোৰ সাধুঘৰৰ মোৰ নাতিবিলাকে এই কিতাপখন খুব ভাল পাইছে আগতেও এটা সাধু পঢ়ি দিছোঁ ইয়াৰ পৰা হয়নে কৈ দিছোঁ আৰু আছে সাধু আকৌ এইখনৰ পৰা মাজে মাজে মোৰ কণ কণ কণমানিহঁতৰ আৰু ধুনীয়া ধুনীয়া সাধু ক'ম হ'ব দে আজিৰ কাৰণে বাই বাই ভালে থাকিবা সকলোবিলাক স্কুললৈ গৈ সাকে সাৱধানে থাকিবা আৰু মোৰ মৰম ল'বা আজিৰ কাৰণে বাবাই আকৌ আহিবা মোৰ সাধু ঘৰলৈ আৰু আমি একেলগে আৰু বহুত সাধু শুনিম হয়নে তোমালোকেও মোক ক'বলৈ চেষ্টা কৰিবা সাধু